সকলোৰে বাবে আজি মই লৈ আহিছোঁ মোৰ প্ৰথমটো নিস্বাৰ্থ প্ৰেম তথা প্ৰেমৰ এক হৃদয় ভঙা ছবি প্ৰতিফলিত হোৱা এক সঁচা ভালপোৱাৰ কবিতা। লগতে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ এই তিনিও বন্ধু বান্ধৱীক মোৰ এই কবিতাটিত আবৃত্তি তথা সংগীতৰ মাধ্যমেৰে এক নতুন ৰূপ দিয়াৰ বাবে। মনে তোমাক বিচাৰে, বাৰিষাৰ আগমনৰ লগে লগেই হঠাৎ মোৰ জীৱনলৈ নামি আহিছিল এক অজান দেশৰ প্ৰচণ্ড কাল ধুমুহা। সেই ধুমুহাজাকে মোৰ জীৱনলৈ বোৱাই আনিছিল এক দুখৰ বন্যা। বাৰিষাৰ বানৰ দৰেই উপচি পৰি মোৰ দুচকু ম্লান হৈ ৰ'ল জানা। মোৰ সকলো আশা, সপোন, স্মৃতি ৰৈ গ'ল এটি বিষাদ ভৰা জীৱন। মন গৈছিল বৰষুণত তিতি তোমাক সাবটি ধৰি এক নিস্বাৰ্থ প্ৰেমৰ প্ৰকাশ কৰিবলৈ। প্ৰেম প্ৰেম সঁচাই বৰ বেদনাদায়ক অ'। বুকুত অলেখ যন্ত্ৰণা, দুচকুত হেতা চাৱনি, মুখত এটি হাঁহি লৈ জীয়াই আছোঁ। মই পাগল হোৱা নাই, মাত্ৰ অলপ কষ্ট হৈছে। উজাগৰি নিশা কটাইছোঁ আজি। দিনত মাথো অভিনয়, অভিনয়, কিন্তু মনত তোমাৰ ভালপোৱাৰ অপেক্ষা, মাথো অপেক্ষা। পুনৰ এজাক বৰষুণ লাগিব দিয়া গাত বৰষুণৰ সেই টোপালবোৰ। তিতিব দিয়া মোক সেই বৰষুণত, নহ'লে যে মই তাৰ আৰে আৰে লুকাই থকা চকুলো আজি ৰাখিব নোৱাৰিম। মনত আজি মোৰ কোনো দুখ নাই জানানে, কিয়নো যিকেইটা দিন তোমাক ভাল পাইছিলোঁ সেই দিনকেইটাই মোৰ হৃদয়ৰ কোনো কোণত স্থিতি হৈ জিলিকিব। আজি মাথো তোমাৰ মৰমৰ অপেক্ষা, জানানে তুমি। আজিও মোৰ মনে মাথো তোমাকে বিচাৰে, কেৱল তোমাকে। ধন্যবাদ।